আৰু গাইজ ফাইনেলি আমি পাই গ'লো ট্ৰি হাউচ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু আপোনালোকে চাইছে আমাৰ মৰমৰ ইউটিউব চেনেল কাশ্যপ ব্লগ। তো গাইছ আপোনালোকৰ সভাপতি ভাল নাই, আৰু আপোনাৰ বাট মোৰ সভাপতি একদম ধুনীয়া বঢ়িয়া যি বুলি কয় চব। আৰু আজি গাইছ এতিয়া বৰ্তমান আমি যাই আছোঁ ট্ৰি হাউচ, আৰু এতিয়া আমাৰ লগত আপোনালোকৰ ব্লগ বল। আৰু গাইছ বৰ্তমান আমি এইফালে যাই আছোঁ, তো চাব পাৰে অফৰোডিং কিবা। আৰু গাইছ আপোনালোকৰ যদি ট্ৰি হাউচ বা ৰাইনো ৰিজৰ্টত যায় ন, বহুত এনেকুৱা সৰু সৰু নদী পাব, প্ৰায় 3টা নে 4টাই পাব। আৰু কেতিয়াবা বহুত পানী হৈ যায় আৰু কেতিয়াবা পানী নাথাকে। তো আমি বহুত পানী পাইছোঁ কাৰণ বৰষুণ দি আছে, আপোনালোকে গমে পাইছে তেনেকুৱা। আৰু গাইজ এইখিনিতে এটা মই গেমিং এপ্লিকেশ্যনৰ বিষয়ে ক'ব খুজিছোঁ, যাৰ নাম হৈছে টেক্সেল। আৰু গাইজ আপোনালোকৰ যদি IQ এণ্ড প্ৰেডিকশ্যন লেভেল ভাল, দেন এপটো ডাউনলোড কৰি লওক, লিংক ডেছক্ৰিপশ্যন আছে। আৰু ইয়াত যেতিয়া আপোনালোকে 10 টকা লগাব, তেতিয়া 90 টকালৈ আপোনালোকে ইনকাম কৰিব পাৰিব। আৰু গাইজ এই এপটোত প্ৰত্যেক মানডে গিভ এৱে পতা হয়, তাতে iPhone 13লৈও গিভ এৱে কৰা হয়। তো লিংক ডেছক্ৰিপশ্যনত আছে, যাওক আৰু ডাউনলোড কৰক এপটো। আৰু গাইজ বৰ্তমান আমি যাই আছোঁ ট্ৰি হাউচ, ৰাইনো ৰিজৰ্টৰ পৰা ওলালে এতিয়া ট্ৰি হাউচ যাই আছোঁ। তো পালোৱে আৰু এইখন, তো এতিয়া গোটেই দেখা আছোঁ ভিতৰৰ ভিউ। তো এতিয়া ব'ল, আৰু ইয়াত চাগে এণ্ট্ৰি গেট। আৰু গাইজ ফাইনেলি আমি পাই গ'লোঁ ট্ৰি হাউচ। আৰু গাইজ ইয়াত ৰাতি থাকিব পাৰে, কেম্প চেম্প আছে। তো আপোনালোকে আহিলে ৰাতি থাকিব পাৰে, আৰু ফিজটো বা কিমান গম নাপাওঁ। তো চাব পাৰে কি ধুনীয়া নেচাৰেল ভিউ। গাইজ গোটেই চাহ বাগানৰ চব চাৰিওফালে চাহ বাগান চাব পাৰে, কি মজা নেচাৰেল ভিউ। এই তাতে JCB মাটি কাটি আছে, চাব পাৰে কি ধুনীয়া পৰিৱেশ। নিস্তব্ধৰ মাজত এই ট্ৰি হাউচটো আছে। এইবিলাক বহুত ট্ৰি হাউচ আছে, এইবিলাক চাব পাৰে। বহুত কেইটা আছে, 5টা-6টামান আছে। সেইটো এটা, তাতে এটা আছে, এইটো এটা, এই তাতে এটা, বহুত কেইটা আছে। সেইটো এটা, বহুত কেইটা আছে গাইজ ট্ৰি হাউচ চাব পাৰে, কি ধুনীয়া ভিউ। আৰু গাইজ ট্ৰি হাউচত আহিছোঁ, এতিয়া ট্ৰি হাউচত উঠোঁ। কি হ'ল কি? তো গাইজ এতিয়া আমি ট্ৰি হাউচৰ পৰা উঠিব লৈছোঁ। তো ব'লক এতিয়া। কেনেকুৱাই লৰি থাকে। তো গাই এটা বম ডাঙৰ বিচি আছে, এইবিলাকে ডাকলি চেচ, আৰু চেচ মানে বহুত বেয়াকৈ চেচ। তো গাইজ ট্ৰি হাউচৰ ওপৰত বৰ্তমান চাব পাৰে, মজা লাগছে। আৰু ওপৰত যাব পাৰি। তো গাইজ ফাইনেলি একদম ট্ৰি হাউচৰ ওপৰত চাব পাৰে, কি ধুনীয়া এটা নেচাৰেল ভিউ। আৰু গাইজ বহুত ওপৰত এইটো ট্ৰি হাউচ চাব পাৰে, কিমান তল। বহুত দ ন, বহুত বেছি দ। আৰু তেনেকৈ লৰি থাকে, ভয় লাগে। ইয়াতে ৰিক্স আছে কিন্তু অলপ। ইফালে কি আছে? ইফালে এখন গেট আছে, দৰ্জা। ইয়াৰ পৰা মজা ধুনীয়া ভিউ পোৱা যায়। তো গাই এতিয়া তলত যাওঁ, তলত যাই চাহ বাগান আছে বা বহুত কিবা কিবি আছে, আপোনাক দেখাই আছোঁ। ব'লক চলো। আৰু গাইজ সেইটো ট্ৰি হাউচৰ পৰা আহিলোঁ নামি, এইবাৰ এইটোত যাম, চাব পাৰে এইটোত যাম এতিয়া। তো ব'লক। আৰু গাইজ বহুত ওখ ট্ৰি হাউচ কেইটা। তো এতিয়া ব'লক, ৰিক্স আছে। ইফালে ধৰা জেগাই নাই, একফালে ধৰি চাওক। আহান যদি মোবাইল, আহান যদি ভিডিঅ'। আৰু গাইজ বহুত ওখ চাব পাৰে, বহুত ওখ। আৰু ওপৰত যাব লাগিব হ'লে মানে গাইজ। ক'ত শুনি আহিলোঁ। আৰু গাইজ ইয়াত মানুহতে শুই আছে, ইয়াত শুব পাৰি, মজা জেগা আছে। আৰু গাইজ ইয়াত ৰাতি থাকি বেছি ভাল লাগে, কাৰণ ৰাতিয়ে মেইন ভিউটো পোৱা যায় ইয়াৰ। আৰু ৰিক্স আছে, এইবিলাক বহুত ৰিক্সি। তো গাইজ চাব পাৰে কিমান ওখ। এইটো এটা কি হ'ল। তো গাইজ চাব পাৰে কি ভিউ।
আৰু গাইজ ইয়াত কেম্পিং কৰি থাকি বেছি ভাল লাগে, যদিও এইবাৰ নহয় নেক্সট টাইম নিশ্চয় থাকিম আহিলে। আৰু এতিয়া আপোনাক মজা মজা দুটামান চিনেমেটিক দি আছোঁ, তো এনজয় কৰক।